Welcome back, students. আমি আজি নেক্সট চেপ্টাৰটো ছেকেণ্ড চেপ্টাৰটো যোনটো কৰি আছিলোঁ ইলেক্ট্ৰষ্টেটিক পটেনচিয়েল এণ্ড কেপাচিটেন্স তাৰ পৰৱৰ্তী অংশলৈ আগবাঢ়িছোঁ আৰু আজি মই ৰেকৰ্ডিংখিনি স্কুল বিল্ডিঙত কৰি আছোঁ কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে সেইটো কাৰণে অলপ বেকগ্ৰাউণ্ড নইজ হ'ব পাৰে চ' বেকগ্ৰাউণ্ড নইজটো তোমালোকে অলপ এক্সকিউজ কৰিবা ইগন'ৰ কৰিবা একচুৱেলি অ'কে চ' উইদাউট এনি ফাৰ্ডাৰ ডিলে লেট আছ ষ্টাৰ্ট চ' টুডে আমি নতুন পাৰ্টটালৈ গৈ আছোঁ লাষ্ট ক্লাছত আমি চাইছিলোঁ যে বেলেগ বেলেগ চিটুৱেশ্যনত কেনেকৈ এটা ডাইপলত অ'কে বা এটা ইলেক্ট্ৰিক পটেনচিয়েল এনাৰ্জিবিলাক কেনেকৈ ভেৰি কৰিছিলে এটা চিষ্টেম অফ 1 পাৰ্টিকেল চিষ্টেম 2 পাৰ্টিকেল চিষ্টেম 3 পাৰ্টিকেল চিষ্টেম ডাইপল ফিল্ডত ইলেক্ট্ৰিক ফিল্ডত এটা ডাইপলে তাৰ পটেনচিয়েলটো কেনেকৈ ভেৰি কৰিছিলে অ'কে ফাৰ্ষ্ট কেইটামান ইণ্ট্ৰডাক্টৰী আজি যোনটো মেইন বস্তুটোলৈ যোৱাৰ আগতে কিছুমান ইম্পৰ্টেণ্ট ইণ্ট্ৰডাক্টৰী কথা আমি জনাটো ইম্পৰ্টেণ্ট দ্য ফাৰ্ষ্ট থিং ইজ ইম্পৰ্টেণ্ট ন' হোৱাট আৰ কণ্ডাক্টৰ্ছ এণ্ড ইনচুলেটৰ্ছ আমি অলৰেডি আগতে কৈ গৈছোঁ কিন্তু কণ্ডাক্টৰ্ছ এণ্ড ইনচুলেটৰ্ছ কি হয় অ'কে তোমালোকে শুনি আহিছা কণ্ডাক্টৰ্ছ ইনচুলেটৰ্ছ কি হয় আৰু এই কণ্ডাক্টৰ্ছ ইনচুলেটৰ্ছবিলাক একচুৱেলি ক্লাছিফিকেশ্যন যদি মই কৰিব যাওঁ ছাবষ্টেঞ্চবিলাক ব্ৰডলি আমি দুটা টাইপত ক্লাছিফাই কৰিব পাৰোঁ অ'কে চ' অল কাইণ্ডছ অফ মেটেৰিয়েলছ অ'কে all kinds of materials can be classified into two types okay and what are these two types they are conductors and insulators and this classification is based on the property of flow of charges through them the mane charge bila kiman sohoje heotor majore flow koribo pare hetu property upor base kori pela etu duta division kora hoise yar eta third division o ase semiconductor kintu hetu ami eta introduce nokoru jete ami semiconductor devices ba electronic devices jete pohim tete ami ekhini bostu bhalke sam কণ্ডাক্টৰ্ছ এণ্ড ইনচুলেটৰ্ছত এতিয়া যদি আমি যোনকেইটা বস্তু ইয়াত ক্লাছিফাই কৰিব যাওঁ তোমালোকক যদি কণ্ডাক্টৰ বুলি মই সুধিব যাওঁ প্ৰথমতে তোমালোকে কেনেকুৱা টাইপৰ কণ্ডাক্টৰৰ কথা ক'বা তোমালোকে এক্সাম্পল হিচাপে ক'বা চিলভাৰ ঠিক আছে তোমালোকে ক'বা কপাৰ অ'কে তুমি ক'বা এলুমিনিয়াম চ' দিজ আৰ গুড কণ্ডাক্টৰ্ছ অ'কে তোমালোকে যদি অলপ এক্সট্ৰাভেগেণ্টলি যদি বস্তুটো ভাবিব যোৱা যে হিউমেন বডিও এটা কণ্ডাক্টৰ হয় অ'কে চবেই ইলেক্ট্ৰিক শ্বক খাই পাইছে চাগে ঘৰত চ' ইলেক্ট্ৰিক শ্বক যিটোকে খাইছা চ' হিউমেন বডি ইজ অলছ' এ কাইণ্ড অফ কণ্ডাক্টৰ অ'কে চিম্পলি যদি মই তোমাক যদি কওঁ যে ইনচুলেটৰ্ছ কি আছে যদি তুমি এক্সাম্পল দিব লাগে মেবি তোমালোকে ক'বা গ্লাছ অ'কে উড ছাপ'জ ডায়মণ্ড এইবিলাক আমি ইনচুলেটৰ হিচাপে ক্লাছিফাই কৰিব পাৰোঁ অ'কে চ' এইবিলাক বস্তু যদি ইনচুলেটৰ হিচাপে ক্লাছিফাই কৰিব পাৰোঁ ইয়াৰ দুটাৰ মাজত এটা ব্ৰড ডিফাৰেঞ্চটো এইটোৱে হয় যে কি হৈ আছে ইয়াত চাৰ্জ ফ্ল' হৈ আছে ইজিলি আৰু ইয়াত চাৰ্জ ইজিলি ফ্ল' হোৱা নাই এতিয়া কিয় হোৱা নাই তাৰ এটা ৰিজন আছে অ'কে আমি যদি এটা যদি ছাপ'জ ডিফাৰেঞ্চ হিচাপে যদি বস্তুটো জুখিব যাওঁ যে কণ্ডাক্টৰ আৰু ইনচুলেটৰৰ মাজত মেইন ডিফাৰেঞ্চটো কি আছে সেই গোটেইটো বস্তুটো তুমি বুজিবৰ কাৰণে অ'কে উই হেভ টু আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্ট অফ ফ্ৰী এণ্ড বাউণ্ড ইলেক্ট্ৰনছ ফ্ৰী এণ্ড বাউণ্ড চাৰ্জেছ অ'কে চ' ফ্ৰী চাৰ্জ কি হয় আৰু বাউণ্ড চাৰ্জ কি হয় সেইটো বেচিছৰ ভিত্তিত আমি ডিফাইন কৰিব পাৰোঁ বা এইটো ক্লাছিফাই কৰিব পাৰোঁ যে মেটেৰিয়েলছ কণ্ডাক্টৰ্ছ আৰু ইনচুলেটৰ্ছবিলাক কেনেকৈ আহে এতিয়া মই যদি ক'ব যাওঁ যে ফ্ৰী চাৰ্জৰ কথা তেতিয়াহ'লে তোমালোকে অলৰেডি গম পাইছা চাগে যে ফ্ৰী চাৰ্জবিলাক কি হয় ফ্ৰী চাৰ্জবিলাক থাকে কণ্ডাক্টৰত অ'কে আমি বহুতবাৰ এইটো মেনশ্যন কৰি আহিছোঁ কণ্ডাক্টৰত কি হৈ যায় যে যোনবিলাক কণ্ডাক্টৰ জেনেৰেলি হয় যেনেকৈ মেটালিক কণ্ডাক্টৰ মই এটা চিলভাৰে লৈছোঁ এলুমিনিয়ামে লৈছোঁ সিহঁতৰ কোন হয় যোনবিলাক তাৰমানে আউটাৰ ইলেক্ট্ৰনছবিলাক যে কিবা এটা ধৰা এটা ইলেক্ট্ৰন এটম এটা আছে চাম এটম ইজ দেয়াৰ চ' যোনবিলাক আউটাৰ চেলত যোনবিলাক ইলেক্ট্ৰন আছে এই ইলেক্ট্ৰনছবিলাক বহুত লুজলি বাউণ্ড হৈ থাকে হ'ল একদম লুজলি বাউণ্ড হৈ থাকে চ' যেতিয়া তাৰমানে অলপমান সিহঁতক তাৰমানে কিবা এটা ইম্পেক্ট এটা হয় বা কিবা এটা অলপ এনাৰ্জি দিলেও তাৰমানে সিহঁতে দে জেনেৰেলি গেট ডিটেচ এইটো ইয়াৰ পৰা বাহিৰলৈ ওলাই আহে অ'কে আৰু জেনেৰেলি কি হৈ যায় এটা কণ্ডাক্টৰ ধৰা তুমি অলপ মেটেলিক ৰড এডালে লৈছা এনেকুৱা টাইপৰ ফ্ৰী ইলেক্ট্ৰনছ ধেৰ থাকে এনেকুৱা ফ্ৰী ইলেক্ট্ৰনছ জেগাই থাকিব ঠিক আছে চ' এই ফ্ৰী ইলেক্ট্ৰনছবিলাক বহুত বেছি কোৱাণ্টিটিত থাকে আৰু সেইটো কাৰণে কি হৈ যায় ছাপ'জ তুমি এতিয়া কি কৰিছা যে এটা এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড প্ৰভাইড কৰি দিছা যদি তুমি এটা এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড তাৰমানে ইলেক্ট্ৰিক ফিল্ড এটা এইটো ডাইৰেকশ্যনত দিছা এতিয়া আমি জানো যে ইলেক্ট্ৰনছবিলাক কি হ'ব সদায় ইলেক্ট্ৰনছবিলাক তাৰ অপ'জিট ডাইৰেকশ্যনত ফ্ল' কৰিব ইলেক্ট্ৰনছ উইল ফ্ল' ইন দ্য অপ'জিট ডাইৰেকশ্যন বিকজ এইটো এটা এট্ৰেক্টিভ ফ'ৰ্চ হৈ আছে চ' যিটোকে এট্ৰেক্টিভ ফ'ৰ্চ এটা হ'ব চ' ইলেক্ট্ৰনছবিলাক উল্টা ছাইডে ড্ৰিফ্ট কৰিব লাগি যাব আৰু এণ্ড দ্য ড্ৰিফ্ট অফ পাৰ্টিকলছ ইন ওৱান ডাইৰেকশ্যন এটা ডাইৰেকশ্যনতে যদি পাৰ্টিকলবিলাকে যদি ড্ৰিফ্ট কৰা ষ্টাৰ্ট কৰি দিয়ে তে সেইটোক আমি কি বুলি ক'ব পাৰোঁ সেইটোক আমি কাৰেণ্ট বুলি ক'ব পাৰোঁ চ' দিছ কনষ্টিটিউটছ এন ইলেক্ট্ৰিক কাৰেণ্ট অ'কে এতিয়া এই যোনবিলাক ইলেক্ট্ৰনছবিলাক আছে অ'কে সেইবিলাক ফ্ৰী কেৰিয়াৰ্ছ বুলি কয় এইবিলাক ফ্ৰী চাৰ্জেছ বুলি কয়
আৰু এই ইলেক্ট্ৰনবিলাক ওলাই যোৱাৰ কাৰণে এতিয়া চোৱা এইখিনি ইলেক্ট্ৰন যেতিয়া ওলাই গ'ল ইয়াত এই কি হৈ গ'ল এই এটমটো জেনেৰেলি কি হৈ গ'ল পজিটিভ হৈ গ'ল হ'লে কাৰণ ইয়াত এটা ডেফিচিয়েণ্ট হৈ গ'ল এতিয়া ইলেক্ট্ৰন ডেফিচিয়েণ্ট আছিলে যেনেকৈ ডেফিচিয়েণ্ট হৈ গ'ল এইটো এটা পজিটিভ আয়ন বনি গ'ল দিছ বিকামছ এ পজিটিভ আয়ন আৰু এই পজিটিভ আয়নছবিলাক কি হয় এইটো এটা ছলিড হয় এইডাল ৰড এডাল ছলিড হয় চ' এতিয়া এটমবিলাক যদি চবফালে ঘূৰি ফুৰে এতিয়া আমাৰ যোনটো ডেফিনেশ্যন অফ ছলিড লিকুইড এণ্ড গেছৰ মতে ছলিডবিলাকৰ এটমবিলাক কি হ'ব লাগিব ৰিজিডলি ছাৰ্ফেচৰ লগত বা ৰিজিডলি দে হেভ টু বি পেক ক্লোজ টুগেডাৰ টু গিভ ইট এ ইউনিফৰ্ম শ্বেপ সেইটো কাৰণে কি হ'ব লাগিব এই ছলিডবিলাকে নিজৰ জেগাত থাকিব লাগিব বেচিকেলি পজিটিভ আয়নবিলাক যোনবিলাক হ'ব সেইবিলাক নিজৰ ফিক্স পজিশ্যনত থাকিব লাগিব আৰু সেই যোনবিলাক ফিক্স পজিশ্যনত থাকে সেইবিলাক কি হৈ যাব তেতিয়া সেইবিলাকক আমি বাউণ্ড চাৰ্জ বুলি ক'ম এই পজিটিভ চাৰ্জটোক আমি কি বুলি ক'ম এইটো আমি বাউণ্ড চাৰ্জ বুলি ক'ম চ' এইটোৱে ডিফাৰেঞ্চ আছিলে যে এইবিলাক হৈ গ'ল আমাৰ ফ্ৰী চাৰ্জ আৰু সেইবিলাক হৈ গ'ল আমাৰ বাউণ্ড চাৰ্জ এতিয়া যদি ছেইম বস্তুটো যদি মই এতিয়া এটা মেটেলিক ৰড এডাল নলৈ পেলাই যদি মই এটা ছাপ'জ গিলাচ এটা লৈছোঁ গিলাচ এটাত ইলেক্ট্ৰলাইট লৈছোঁ অলপ চ' দিছ ইজ ইলেক্ট্ৰলাইট অ'কে ইলেক্ট্ৰলাইট লৈছোঁ ইলেক্ট্ৰলাইট মানে এনেই কিবা চল্ট চলিউশ্যন টাইপ এটা তোমালোকে জানা ইলেক্ট্ৰল পানী খোৱা যে তোমালোকে যেতিয়া কি হয় কি বুলি কয় এইটো ORS খোৱা তোমালোকে ORS ইজ এন ইলেক্ট্ৰলাইটিক ইটছ এ কাইণ্ড অফ এন ইলেক্ট্ৰলাইটিক লিকুইড তাত কি থাকে বেলেগ বেলেগ টাইপ অফ ডিজলভড আয়নছ থাকে এতিয়া এইটো এই ইলেক্ট্ৰলাইট লগত কি থাকে ইয়াত পজিটিভ আয়নছো থাকে ইয়াত নেগেটিভ আয়নছো থাকে হ'ল চ' পজিটিভ আয়নছ আৰু নেগেটিভ আয়নছ এটা কি হ'ল এতিয়া এইটো ইলেক্ট্ৰলাইটটো কি হৈছে এইটো এটা লিকুইড হৈ গ'ল চ' যিহেতু এটা লিকুইড হৈ গ'ল এতিয়া যদি মই এটা এই লিকুইডটোত এটা ফিল্ড এটা দিওঁ তেতিয়াহ'লে কি হ'ব ইলেক্ট্ৰনছবিলাক মোৰ এতিয়া উল্টা চাইডে মুভ কৰা ষ্টাৰ্ট কৰিব আৰু পজিটিভ আয়নছবিলাক কি হ'ব মোৰ ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন মুভ কৰা ষ্টাৰ্ট কৰি দিব কাৰণ এইটো এটা লিকুইড হয় সেইটো কাৰণে এই যোনবিলাক বাউণ্ড চাৰ্জ হয় ইয়াৰ বাউণ্ড চাৰ্জবিলাকৰ মুভমেণ্টবিলাক ৰেষ্ট্ৰিক্টেড নহয় হ'লে তাৰপিছত সেইকাৰণে এইটো একজেক্টলি আমি এইটো পজিটিভ আয়ন বুলি কৈ পেলাই এইটো বাউণ্ড চাৰ্জ বুলি ক্লাছিফাই নকৰিলেও হ'ব নেক্সট এতিয়া কি হৈ যাব চ' এনেকৈ আমি ইনচুলেটৰ্ছবিলাকক ক্লাছিফাই কৰিব পাৰোঁ এইটো এটা ইনচুলেটৰ হয় এইটো এটা ইনচুলেটৰ হয় তাৰপিছত ছাপ'জ তোমালোকে যদি এতিয়া কি হৈ যায় এটা যদি তোমালোকে এটা ইনচুলেটৰ এইটো এটা কণ্ডাক্টৰ হয় এইটো এটা কণ্ডাক্টৰ আছিলে এতিয়া ইনচুলেটৰৰ কথা যদি মই পাতিব যাওঁ তেতিয়াহ'লে কি হৈ যাব ইনচুলেটৰ্ছবিলাকত যোনবিলাক ইলেক্ট্ৰন হয় এইবিলাক খুব টাইটলি ইয়াত ধৰি ৰাখে চ' এই ইলেক্ট্ৰনবিলাক ওলাই যাব নোৱাৰে চ' যিহেতুকে ইলেক্ট্ৰন ওলাই যাব লাগে চ' দেৰ ইজ ডেফিচিয়েঞ্চি অফ ফ্ৰী ইলেক্ট্ৰনছ ডেফিচিয়েঞ্চি অফ ফ্ৰী ইলেক্ট্ৰনছ চ' আমাৰ কি হৈ যায় এই ইনচুলেটৰ্ছবিলাকত দেৰ ইজ ডেফিচিয়েঞ্চি অফ ফ্ৰী ইলেক্ট্ৰনছ যিহেতুকে ফ্ৰী ইলেক্ট্ৰনছ ডেফিচিয়েণ্ট হয় সিহঁত সেইকাৰণে কি হৈ যায় এটা ইনচুলেটৰ্ছবিলাকে যোনটো কেৰি কৰিবলৈ যোনটো এটা কিবা এটা ইলেক্ট্ৰিক এক্সটাৰ্নেল ফিল্ড দিলেও সিহঁতৰ এটা কাৰেণ্ট জেনেৰেট নকৰে সেইটো কাৰণে কি হৈ যায় দে আৰ ক্লাছিফাইড এজ ইনচুলেটৰ্ছ চ' ৰাফলি তাৰমানে চাব গ'লে এনেকৈ আমাৰ এই গোটেই ক্লাছিফিকেশ্যনটো কৰা হৈছে এতিয়া এইটো ইম্পৰ্টেণ্ট কিহৰ কাৰণে এতিয়া জানা এইটো ইম্পৰ্টেণ্ট কাৰণ এইটো নেক্সট টপিকটো যদি আমি ডিছকাছ কৰিব গৈ আছোঁ এইটো বস্তু নলেজটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব অ'কে কণ্ডাক্টৰ্ছ ইনচুলেটৰ্ছৰ ডেফিনেশ্যন এইবিলাক কি ক'লোঁ এইমাত্ৰ মই যিখিনি কথা চ' এই গোটেইখিনি বস্তু নোটছত থাকিব তোমালোকে এইখিনি পাই যাবা নোটছটো এতিয়া নেক্সট এতিয়া ছাপ'জ এটা মই কণ্ডাক্টৰ এটা লৈ এতিয়া মই কি ক'ব লাগিব বেলেগ বেলেগ এটা কণ্ডাক্টৰ মই যিহেতুকে ষ্টাডি কৰিব গৈ আছোঁ সেই কণ্ডাক্টৰটো বেলেগ বেলেগ কণ্ডিশ্যনৰ ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰত হ'লে কি হয় বাহিৰত হ'লে কি হয় কণ্ডাক্টৰটো যদি এজ এ হ'ল মই ইলেক্ট্ৰিক ফিল্ড এটাৰ ভিতৰত সোমাই পেলাওঁ তেতিয়াহ'লে কি হয় তেনেকুৱা টাইপৰ কিছুমান আমি ষ্টাডি অলপ চাব লাগিব হ'ল চ' উই হেভ টু লুক এট দ্য বিহেভিয়াৰ অফ কণ্ডাক্টৰ্ছ ইন ইলেক্ট্ৰষ্টেটিক ফিল্ডছ বিহেভিয়াৰ অফ চ' কণ্ডাক্টৰবিলাকৰ বিহেভিয়াৰবিলাক আমি চাব লাগিব ইলেক্ট্ৰষ্টেটিক ফিল্ডত মই এতিয়া কি কৰিম ছাপ'জ এইটো বুজি পাবলৈ ফাৰ্ষ্ট নম্বৰ ওৱান বেলেগ বেলেগ ল'ম যে ইণ্টেৰিয়ৰ অফ এ মই ইয়াত বস্তু এটা লিখি দিম তোমালোকৰ একচুৱেলি কি হয় চ' ফাৰ্ষ্ট নেট ইলেক্ট্ৰষ্টেটিক ফিল্ড ইজ জিৰ' ইন দ্য ইণ্টেৰিয়ৰ অফ এ কণ্ডাক্টৰ নেট ইলেক্ট্ৰষ্টেটিক ফিল্ড ইজ জিৰ' ইন দ্য interior of a conductor এটা কণ্ডাক্টৰৰ ভিতৰত এটা ইলেক্ট্ৰিক ফিল্ডৰ ভিতৰত অ'কে ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হয় কণ্ডাক্টৰ এটা ভিতৰত এতিয়া কেনেকৈ হয় ছাপ'জ মই এটা এক্সাম্পল লওঁ মই কি কৰোঁ এটা ইলেক্ট্ৰিক ফিল্ড এটা মই লওঁ এতিয়া ইলেক্ট্ৰিক ফিল্ড এটা কেনেকৈ জেনেৰেট হয় মোৰ দুটা প্লেট আছে মই ধৰি লৈছোঁ এখন দুখন প্লেট হয়
প্লেট মানে মই যদি ক'ব যাওঁ তোমাৰ দুটা সাৰফেস বুলি ধৰি লোৱা দুখন এনেকৈ হাতখনে মোৰ দুটা প্লেট বুলি মই ধৰি লোৱা হ'ল এতিয়া মোৰ এখন হাত কি হৈ আছে পজিটিভ চাৰ্জ হৈ আছে এইটো নেগেটিভ মই এটা কথা জানো যে সদায় ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট কৰিব হ'লে মোৰ ইলেক্ট্ৰিক ফিল্ডটো কোনফালে ক্ৰিয়েট হ'ব এইটো এটা ইলেক্ট্ৰিক ফিল্ড যদি মই যদি তোমাক ক্ৰিয়েট হৈছে বুলি কওঁ তেতিয়াহ'লে সদায় পজিটিভ বা নেগেটিভ হ'লে ইলেক্ট্ৰিক ফিল্ডটো ক্ৰিয়েট হ'ব অ'কে অলৱেজ ৰিমেম্বাৰ দিছ ইলেক্ট্ৰিক ফিল্ড উইল বি ডিৰেক্টেড ইন দ্য ডিৰেকশ্যন ফ্ৰম পজিটিভ টু নেগেটিভ হ'লে এতিয়া ইয়াত কি হৈ গ'ল ছাপ'জ মই কি কৰিম এতিয়া ইয়াত মই ইয়াৰ মাজতে এটা কি কৰিলোঁ এটা কণ্ডাক্টৰ এটা ৰাখি দিলোঁ এটা টুকুৰা এটা মেটেলৰ টুকুৰা এটা ল'লোঁ আৰু এই মেটেলৰ টুকুৰাটো ইয়াত ৰাখি দিলোঁ হ'ল এতিয়া এই মেটেলৰ টুকুৰাটো ইয়াত ৰাখি দিয়াৰ লগে লগে এইটো এটা মেটেল হয় চ' যেতিয়াকৈ মেটেল হয় ইয়াৰ কি হ'ব ইয়াত ফ্ৰী ইলেক্ট্ৰনছ বহুত থাকিব চ' লেট আছ চে হোৱাট ইজ গোইং টু হেপেন নাও চ' ফাৰ্ষ্ট কি হ'ব মোৰ যোনবিলাক ইলেক্ট্ৰিক লাইন্স অফ ফ'ৰ্চ হ'ব বা ইলেক্ট্ৰিক ফিল্ডৰ যোনটো তাৰমানে ডিৰেকশ্যন হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনটো কি হ'ব ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনটো হ'ব এইটো চ' এনেকৈ যাব দে গোইং টু গো লাইক দিছ এণ্ড দিছ ৱে হ'ল এইটো ডাইৰেকশ্যনতে গৈ আছে এতিয়া কি হ'ব তোমালোকৰ যোনটো ইলেক্ট্ৰিক ফিল্ডটো যিহেতু এইটো ডাইৰেকশ্যনত আছিলে এইটো এক্সটাৰ্নেল বুলি মই কৈছোঁ এক্সটাৰ্নেল ফিল্ডটো এইটো ডাইৰেকশ্যনত আছিলে এতিয়া কি হ'ব তোমালোকৰ এই এক্সটাৰ্নেল ফিল্ডটোৰ কাৰণে ইয়াৰ মাজত যোনবিলাক ফ্ৰী ইলেক্ট্ৰনছ আছে ফ্ৰী ইলেক্ট্ৰনছবিলাকে কি কৰিব সি অপজিট ছাইডে ড্ৰিফ্ট কৰা ষ্টাৰ্ট কৰিব ৰাইট মই এইটো কথা কৈছিলোঁ যে যোনবিলাক ইলেক্ট্ৰন আছে ইয়াত যদি এটা ইলেক্ট্ৰন এটা আছে এই ইলেক্ট্ৰনটো কোনফালে মুভ কৰিব ষ্টাৰ্ট কৰিব এইফালে মুভ কৰা ষ্টাৰ্ট কৰিব হ'ল চ' যিহেতুকে এইফালে মুভ কৰা ষ্টাৰ্ট কৰিব এই মেটেলৰ টুকুৰাটো যিমানখিনি ইলেক্ট্ৰন আছে চবেই উল্টা ছাইডে মুভ কৰা ষ্টাৰ্ট কৰি দিব যোনটো এক্সটাৰ্নেল ফিল্ডৰ কাৰণ কিয় এট্ৰেক্টিভ ফ'ৰ্চ এটাৰ কাৰণে আছে তাৰ মানে এতিয়া কি হৈ যাব মোৰ এই গোটেই ছাইডটো দিয়াত কি হৈ যাব ইলেক্ট্ৰনছবিলাক আহি এনেকৈ জমা হৈ যাব ঠিক আছে কিন্তু যিহেতুকে এইটো ছলিড হয় ইলেক্ট্ৰনছবিলাকৰ এটা বাউণ্ডৰী এটা আছে এইটো বাউণ্ডৰী হয় ইয়াতকৈ বেছি পাৰ হৈ যাব নোৱাৰে এইটো ছলিড হয় চ' গোটেইখিনি ইলেক্ট্ৰনছ আহি পেলাই এইটো জেগাত জমা হৈ গ'ল যিহেতুকে ইলেক্ট্ৰনখিনি ইয়াত আহি পেলাই জমা হৈ গ'ল এতিয়া কি হৈ যাব তেতিয়াহ'লে এই যোনটো তাৰ অপজিট ছাইড হ'ব এতিয়া অপজিট ছাইডটো ইলেক্ট্ৰন ডেফিচিয়েণ্ট হৈ গ'ল তাৰমানে অপজিট ছাইডে কি হৈ যাব এটা পজিটিভ এটা আয়নৰ এটা কনচেনট্ৰেশ্যনটো বাঢ়ি যাব আৰু এইফালে এটা পজিটিভ এটা পলাৰিটি এটা ইনডিউচ হৈ যাব তো এতিয়া কি হ'ব তোমালোকে চোৱা মই তোমালোকক কৈছিলোঁ ষ্টাৰ্টিঙতে যে এটা ইলেক্ট্ৰিক ফিল্ড ডেভেলপ হ'বৰ কাৰণে পজিটিভ বা নেগেটিভ হ'লে সদায় ফিল্ডটো থাকিব এতিয়া যদি মই এই এই কণ্ডাক্টৰটো ভিতৰৰ কণ্ডিশ্যনটো চাওঁ বাহিৰৰখিনি ইগন'ৰ কৰোঁ তাৰপিছত এইফালে পজিটিভ আছে এটা ফিল্ড আৰু এইফালে নেগেটিভ আছে তাৰ মানে কি হৈ গ'ল মই ক'ব গ'লে টেকনিকেলি ইয়াৰ পৰা ইয়ালৈও এটা ফিল্ড থাকিব লাগে হ'ল ফিল্ড ডিৰেকশ্যনটো থাকিব লাগে চ' এইটো ফিল্ড মই উল্টা ছাইডে আছে আৰু এইটো এই ইণ্টাৰনেল ফিল্ড বুলি কওঁ চ' এই এক্সটাৰ্নেল ফিল্ডটোৱে কি কৰিলে কণ্ডাক্টৰটোৰ ভিতৰতে এটা ইণ্টাৰনেল ফিল্ড এটা জেনেৰেট কৰিলে হ'লনে এতিয়া কি হৈ যাব তুমি যিমানেই প্ৰথমতে কি হ'ব এইটো ইনক্ৰিজ হ'ব অলপ প্ৰথমতে তুমি সোমাই দিলা লাহে লাহে ইনক্ৰিজ হৈ যাব এই ইণ্টাৰনেল ফিল্ডটো ইনক্ৰিজ হৈ থাকিব ইণ্টাৰনেল ফিল্ডটো কেতিয়ালৈকে ইনক্ৰিজ হ'ব যেতিয়ালৈকে তোমাৰ এই কণ্ডিশ্যনটো আহি নাযায় ই এক্সটাৰ্নেল ইজ ইকুৱেলছ টু ই ইণ্টাৰনেল যেতিয়া এই কণ্ডিশ্যনটো মিট কৰিব তেতিয়া কি হৈ যাব দুটাৰ ফিল্ড ইকুৱেল হৈ যাব আৰু যিহেতুকে এইটো অপজিট হয় আৰু ভেক্টৰ ফিল্ড হয় চ' অপজিট ডিৰেকশ্যনত যিহেতুকে গৈ আছে চ' তোমাৰ যোনটো ইয়াৰ ভিতৰত যোনটো নেট ফিল্ডটো জিৰ' হ'ব যদি এইটো দুটা ইকুৱেল হৈ যায় এইটো এইফালে আছে এইটো ইফালে আছে চ' দুইটা অপজিট ছাইডৰ ফিল্ডে কেঞ্চেল কৰিলে চ' ইয়'ৰ টোটেল ফিল্ড অ'কে উইচ উইল বি ই এক্সটাৰ্নেল ফিল্ড মাইনাছ ই ইণ্টাৰনেল ফিল্ড অ'কে চ' দেট উইল বি জিৰ' হ'ল চ' এইটো কেতিয়ালৈকে একুমুলেশ্যনটো ষ্টাৰ্ট হ'ব তেতিয়ালৈকে একুমুলেশ্যন হ'ব যেতিয়ালৈকে ইয়াত ইমানখিনি চাৰ্জ আহি নাযায় সেই চাৰ্জটোৱে কিমানখিনি ফিল্ড জেনেৰেট কৰিব লাগিব এটা ইণ্টাৰনেল ফিল্ড জেনেৰেট কৰিব লাগিব যোনটো এক্সটাৰ্নেল ফিল্ডৰ লগত সমান হ'ব আৰু তাৰপিছত কি হৈ যাব তোমাৰ ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ যাব চ' এতিয়া সেইকাৰণে মই তোমাক কওঁ যে এটা যদি কণ্ডাক্টৰ এটা লৈ পেলাই মই যদি এটা ইউনিফৰ্ম ইলেক্ট্ৰিক ফিল্ডৰ মাজত ৰাখি দিওঁ তেতিয়াহ'লে ইনচাইড দ্য কণ্ডাক্টৰ এই কণ্ডাক্টৰটোৰ ভিতৰত কি হৈ যায় ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ যায় ৰাইট চ' আমি এইটো আগতেও চাইছোঁ যে এটা স্পেৰিকেল ছাৰ্ফেচ এটা স্পেৰিকেল কণ্ডাক্টৰ লৈ পেলাই তাৰ ভিতৰত যেতিয়া আমি গজ লৈ ইউজ কৰি পেলাই তাক ফিল্ড ওলাব ট্ৰাই কৰিছোঁ তো আমি পাইছিলোঁ যে তাত কি আছিলে ইলেক্ট্ৰিক ফিল্ডটো জিৰ' আছিলে হ'ল চ' গজ লৈ ওলাব যাওঁতে আমি তাৰপৰা ফ্লাক্সটো ওলাই লৈছিলোঁ আৰু তাৰপৰা আমি কেলকুলেট কৰিছিলোঁ কিন্তু আদাৰৱাইজ তোমালোকে ইয়াত দেখিছা যে মই কেনেকৈ তোমালোকক বুজালোঁ যে ইলেক্ট্ৰিক ফিল্ডটো দুটা ভেক্টৰ অপজিট ছাইডে যোৱাৰ কাৰণে কেনেকৈ জিৰ' হৈ পেলাই কেঞ্চেল আউট হৈ গ'ল হ'ল ঠিক আছে চ' এইটো আছিলে মোৰ প্ৰথম পইণ্টটো Number 2, এটা বিহেভিয়াৰবিলাক মই নোট ডাউন কৰিছোঁ বিহেভিয়াৰ অফ কণ্ডাক্টৰ্ছ ইন ইলেক্ট্ৰিক ফিল্ড নেক্সট বিহেভিয়াৰটো কি হয় অ'কে চ' যোনটো তাৰমানে আউটছাইড or like let me use the word just outside okay just outside the surface of a charged conductor okay E field is normal
নৰ্মেল টু দ্য সাৰফেস সো যোনটো সাৰফেস আছে তাৰ লগত নৰ্মেল হ'ব ইলেক্ট্ৰিক ফিল্ডটো হল এতিয়া হল নৰ্মেল হোৱাটো মানে কি বুজাব তাৰমানে কিবা এটা যদি মই এটা সাপোজ চাৰ্জ কণ্ডাক্টৰ এটা লৈছোঁ তাৰমানে এনেকুৱা এটা কণ্ডাক্টৰ এটা ল'লোঁ তাৰমানে ইয়াত যদি মই ইলেক্ট্ৰিক ফিল্ডটো ওলাব লাগে এইটো জেগাত যদি মই ইলেক্ট্ৰিক ফিল্ডটো চাই আছোঁ এই ইলেক্ট্ৰিক জেগাটোত ইলেক্ট্ৰিক ফিল্ডটো সদায় নৰ্মেল হ'ব লাগিব হ'ল আৰু এইটো নৰ্মেল চাপ'জ এইটো নৰ্মেল ল' নৰ্মেল মানে ইয়াত 90 ডিগ্ৰী হ'ব লাগিব এইটো নহ'লে কি হ'ব যদি চাপ'জ এইটো নৰ্মেল নহয় মই তোমাক যদি কৈছোঁ এইটো ছাৰ্ফেচটো আছে এইটো নৰ্মেল নহ'লে যেনিবা এনেকুৱা বেকাকে ডাইৰেকশ্যনত ওলাই গ'ল চ' বেকাকে ডাইৰেকশ্যনত ওলাই গ'লে তুমি দুটা কম্পনেণ্ট পাবা তাৰ ইলেক্ট্ৰিক ফিল্ড এটা এইটো হ'ল তাৰ পেৰেলেল কম্পনেণ্ট এইটো হ'ল পাৰপেণ্ডিকুলাৰ কম্পনেণ্ট চ' যোনটো পেৰেলেল কম্পনেণ্ট হয় এইটো ডাইৰেকশ্যনত থাকিব তাৰমানে কি হ'ব ইয়াত ছাৰ্ফেচত যদি ইয়াত যদি পজিটিভলি চাৰ্জ ছাৰ্ফেচ হয় বুলি মই ধৰি লৈছোঁ ইয়াত পজিটিভলি চাৰ্জ আহিব আৰু ইলেক্ট্ৰিক ফিল্ডটো এইফালে আহিব চ' এই পজিটিভ চাৰ্জটো সি কি কৰিব ছাৰ্ফেচটো এইফালে ঠেলি লৈ যাব ইলেক্ট্ৰিক ফিল্ডটো এইফালে লৈ যাব এতিয়া ঠেলা মানে কি বুজাব সিহঁতক এটা তাৰমানে সি ডাইৰেকশ্যনত ফ্ল' কৰাই আছে ফ্ল' কৰা মানে কি বুজাব ইট উইল মিন দ্য ফ্ল' অফ চাৰ্জেছ অ'কে চ' ফ্ল' অফ চাৰ্জ হোৱা মানে ইয়াত কি আহি যাব ইয়াত কাৰেণ্ট আহি যাব অ'কে ইয়াত কাৰেণ্ট আহি যাব এইটোত কাৰেণ্ট আহিব কিন্তু আমি এতিয়া কি পঢ়ি আছোঁ আমি ইলেক্ট্ৰষ্টেটিক্স পঢ়ি আছোঁ হ'ল ইলেক্ট্ৰষ্টেটিক্সত এতিয়া কি হ'ব নোৱাৰে তোমাৰ কাৰেণ্টবিলাক কোনো কণ্ডিশ্যনত এটা কাৰেণ্ট এক্সিষ্ট হ'ব নোৱাৰে হ'ল তাৰ মানে কি হৈ যাব লাগিব মোৰ এই এজাম্পশ্যনটো ভুল হ'ব লাগিব সেইকাৰণে বাহিৰত এটা চাৰ্জ ছাৰ্ফেচৰ বাহিৰত সদায় ইলেক্ট্ৰিক ফিল্ডটো কি হৈ যাব লাগিব এইটো পাৰপেণ্ডিকুলাৰ হ'ব লাগিব সেইটো আমি আগতেও ডিছকাছ কৰিছোঁ এণ্ড দেট ইজ মাই ছেকেণ্ড পইণ্ট হ'ল এতিয়া মই এটা এইটো আকৌ মানে এইখিনি ডিছকাছ কৰি আহিছোঁ বাট এনিৱে দ্য নেট চাৰ্জ অফ ইন দ্য ইণ্টেৰিয়ৰ অফ এ কণ্ডাক্টৰ যদি মই এটা কণ্ডাক্টৰ ইণ্টেৰিয়ৰ লওঁ অ'কে তেতিয়াহ'লে দ্য নেট চাৰ্জ in the interior of a conductor is 0 এটা যদি কণ্ডাক্টৰ এটা যদি মই লওঁ এটা কণ্ডাক্টৰ এটা মই লৈছোঁ হ'ল এই কণ্ডাক্টৰটো লৈছোঁ এইটো পজিটিভ চাৰ্জ বুলি ধৰি লৈছোঁ চবফালৰ পৰা হ'ল এতিয়া কি হৈ গ'ল ইয়াৰ ইলেক্ট্ৰিক ফিল্ডটো সদায় উল্টা পাৰপেণ্ডিকুলাৰ থাকিব ইলেক্ট্ৰিক ফিল্ড উইল বি ইন দ্য আউটাৰ ডাইৰেকশ্যনছ হ'ল ইলেক্ট্ৰিক ফিল্ডটো সদায় এনেকৈ থাকিব ঠিক আছে এতিয়া ইয়াত যদি মই যদি গজ লগাই পেলাই এভালুৱেট কৰিব আছে মই ভিতৰত চাব লাগে চ' মই ইয়াত ভিতৰত এটা গজিয়ান ছাৰ্ফেচ এটা লৈছোঁ এই ভিতৰত যদি মই গজিয়ান ছাৰ্ফেচ এটা লওঁ এনি টাইপ অফ ছাৰ্ফেচ এই যোনটো গজিয়ান ছাৰ্ফেচ হয় ইয়াত নেট চাৰ্জ নেট ইলেক্ট্ৰিক ফিল্ড ইনক্লুডেড বাই দ্য গজিয়ান ছাৰ্ফেচ ইজ 0 চ' যোনটো মোৰ আৰ্গুমেণ্ট আছিলে গজ ল'ৰ পৰা ফাই ইজ ইকুৱেলছ টু EDS তোমালোকে যদি আগৰ চেপ্টাৰটো পঢ়িছা EDSটো জানিব লাগে যদি তোমালোকে আগৰ চেপ্টাৰ নপঢ়াকৈ এইটো চেপ্টাৰত গৈছা তোমালোক এক নম্বৰ মূৰ্খ হয় ঠিক আছে চ' তেতিয়াহ'লে এপচাইলন নট EDS ইজ ইকুৱেলছ টু Q বাই এপচাইলন নট এতিয়া গজ ল ইউজ কৰিবৰ কাৰণে মোক কি লাগিব ছাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড অলৰেডি মই কি হৈ গ'ল এতিয়া যিহেতুকে ভিতৰত কনচিডাৰ কৰিছোঁ আৰু ইলেক্ট্ৰিক ফ্লাক্স লাইন্সটো এতিয়া বাহিৰৰ ফালে গৈ আছে ফ্লাক্স লাইনবিলাক বাহিৰত আছে চ' তোমাৰ ফাই ইটো 0 হৈ আছে ফাই ইটোৱে যদি 0 হৈ আছে তোমাৰ মানে এই পাইপটো 0 হৈ গ'ল বেছিকেলি তোমাৰ কিউটো 0 হৈ আছে হ'ল চ' তাৰ মানে ডেফিনেটলি ইয়াৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ডটো 0 হ'ব লাগিব অ'কে চ' দ্য নেট চাৰ্জ ফাই 0 হ'লে তোমাৰ ভিতৰত থকা চাৰ্জখিনিও 0 হ'ব লাগিব হ'ল তাৰপিছত এইটো আছিলে মোৰ থাৰ্ড পইণ্ট okay the third point is the net charge in the interior of a conductor is 0 okay so the fourth point is potential kotha jodi sabo jao okay so potential is constant okay potential is constant within and on the সাৰ্ফেচ অফ এ কণ্ডাক্টৰ এটা যদি কণ্ডাক্টৰ এটা লওঁ সেই কণ্ডাক্টৰটোৰ ছাৰ্ফেচত পটেঞ্চিয়েলটো কনষ্টেণ্ট থাকিব যেনেকৈ ছাপ'জ মই লৈছোঁ যে এটা কথা আমি জানিছোঁ যে ই ইজ ইকুৱেলছ টু মাইনাছ DV বাই DR এটা পাইছিলোঁ ইলেক্ট্ৰিক ফিল্ড ইজ ইকুৱেলছ টু গ্ৰেডিয়েণ্ট অফ ইলেক্ট্ৰিক পটেঞ্চিয়েল এইটো মই পাইছোঁ অলৰেডি কেলকুলেশ্যন কৰি পেলাই হ'ল এতিয়া যদি মই ইনচাইড দ্য কণ্ডাক্টৰ ল'ব যাওঁ তেতিয়াহ'লে ইনচাইড দ্য কণ্ডাক্টৰ ই ইজ ইকুৱেলছ টু 0 চ' বেছিকেলি তোমাৰ কি হৈ গ'ল DV DR ইজ ইকুৱেলছ টু 0 আৰু এইটো কিহৰ কণ্ডিশ্যন হয় ডিফাৰেঞ্চিয়েটিভ ফাৰ্ষ্ট ডেৰিভেটিভ অফ পটেঞ্চিয়েল ইজ 0 চ' বেছিকেলি কি হৈ যাব তোমাৰ ভিটো কি হ'ব লাগিব কনষ্টেণ্ট হ'ব লাগিব হ'ল চ' সেইটো কাৰণে মই কৈছিলোঁ যে ইলেক্ট্ৰিক ফিল্ডো যদি 0 হ'ব পাৰে কিন্তু ইলেক্ট্ৰিক পটেঞ্চিয়েলটো কিন্তু কনষ্টেণ্ট হ'ব সেইটো আছিলে মোৰ ফ'ৰ্থ এজাম্পশ্যনটো এটা কণ্ডাক্টৰৰ বাহিৰে বিষয়ে ঠিক আছে তাৰপিছত এটা ফিফ্থ পইণ্টটো মই কি লওঁ
যে ইলেক্ট্ৰিক ফিল্ড ইজ জিৰ' ইন দ্য কেভিটি অফ এ hollow charge conductor. E field is zero in the cavity of a hollow charged conductor. Cavity মানে এটা cavity to বেলেগ বস্তু বুজায় তোমালোকে যোনটো আমি যেটা কি হৈছে এটা spherical electric cell কথা আগতে পাতি আছিলো আৰু সেই spherical electric cell টো এটা বেলেগ বস্তু হয় এটা cavity বুলি মই যদি ক'ব যাওঁ cavity মানে এনেকুৱা এটা বস্তু বুজাব এটা গাড়ীখন এটা cavity হয় গাড়ীখন এটা কণ্ডাক্টৰ হয় ভিতৰত আমি বহি আছো সো কণ্ডাক্টৰৰ ভিতৰত সো মানে cavity মানে এটো বুজাব সাপোজ এনেকুৱা এটা cavity এটা লৈছো এটা cavity টো কি হৈ যায় ইয়াৰ ইলেক্ট্ৰিক ফিল্ডটো চাৰ্জ cavity হয় সো চাৰ্জ কণ্ডাক্টৰ হয় নাৰিকলৰ নিচিনা বুলি ভাবিলো নাৰিকলটো ভিতৰত কি থাকে নাৰিকল এটা cavity হয় ভিতৰত পানী থাকে সেই পানীটো cavity-টো থাকে সো নাৰিকলটো মই বাহিৰৰ পৰা চাৰ্জ বুলি মই ভাবি লৈছো যেটোকে চাৰ্জ হয় এটা সোৱা তোমালোকে কি কৰিব লাগিব ইয়াৰ ভিতৰত চাৰ্জ হলে ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ যায় হল সো ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হলে ইয়াত কি হ'ব কনস্ট্যান্ট থাকে সো বেসিক্যালি এটা ক্যাভিটি ভিতৰটো ইলেক্ট্ৰিক ফিল্ডটো কি হৈ যায় জিৰ' হৈ থাকে আৰু ইয়াৰ এপ্লিকেশন আছে এইটো বস্তুৰ এপ্লিকেশন আছে এই এপ্লিকেশনটো আমি অলপ পিছত পঢ়ি আছো ঠিক আছে সো এইটো আছিল মোৰ বিহেভিয়াৰ অফ ইলেক্ট্ৰিক ফিল্ডছ ইন সৰি কণ্ডাক্টৰ্ছ ইন ইলেক্ট্ৰিক ফিল্ড আৰু এটা পইণ্ট মই ক'ব বিচাৰিছো 6 পইণ্টটো ওকে Okay, so the 6th point is electric field at the surface of a charged conductor is proportional to the surface charge density. Is proportional to the surface charge density যোনটো সারফেস চার্জ ডেন্সিটি হয় তাৰ লগত প্ৰপৰশনাল হয় ঠিক আছে এতিয়া সারফেস চার্জ ডেন্সিটি বুলি ক'লে মই কি বুজাম সাপোজ মই এতিয়া এটা ইৰেগুলাৰ বডি এটা লৈছো কিবা এটা বডি এটা লৈছো ইৰেগুলাৰ বডি এটা আৰু এই ইৰেগুলাৰ বডিটো যে মই ললো ঠিক আছে তেতিয়াহলে ইৰেগুলাৰ বডিটো মই এতিয়া কি কৰিম মই ভাবি লৈছো যে ইয়াৰ সারফেস চার্জ ডেন্সিটি আছে বুলি ভাবিলো সারফেস চার্জ ডেন্সিটি মনত আছে নহয় সিগমা বুলি আছিল সিগমা আছিল সারফেসত কিমান চার্জ আছে তাৰ ডেন্সিটিটো ওলাব লাগে ঠিক আছে সো সারফেস চার্জ ডেন্সিটি এটা সারফেসত যেটোকে আছে মই কি কৰিছো ইয়াত এটা গজিয়ান এলিমেন্ট এটা কনসিডাৰ কৰি লৈছো ক্যালকুলেট কৰিব কাৰণে মই গজিয়ান এলিমেন্টৰ সিলিন্ডাৰ হিচাপে লৈছো সিলিন্ডাৰটো মোৰ গজিয়ান এলিমেন্ট হয় হল আৰু এই সিলিন্ডাৰটো যেটোকে গজিয়ান এলিমেন্ট হয় কি কৰিম সিলিন্ডাৰটো আধা মই বাহিৰত লৈছো আৰু আধা মই ভিতৰত লৈছো হল সো আধা বাহিৰত লৈছো আৰু আধা মই ভিতৰত লৈছো ঠিক আছে না আৰু এইটো কি হৈ গল ইয়াৰ এইখিনি এই যে পাৰ্টটো যে ললো যে মই সারফেসটোৰ যোনটো কণ্ডাক্টৰটো এইখিনি পাৰ্টত ললো মই সারফেসটোত আৰু এই সারফেসটো মই লেট আছে এইটো যোনটো সারফেস চাৰ্জ ডেন্সিটি ডেল্টা এস বুলি মই ললো ডেল্টা এস টো হল তাৰ ক্ৰছ সেকশনৰ এৰিয়াটো ঠিক আছে এতিয়া এইটো যেটোকে গজিয়ান সারফেস হয় এতিয়া আমি এটা কথা গম পাইছো সিলিন্ড্ৰিকেল গজিয়ান সারফেসত যদি মই এটা পইণ্ট চাৰ্জ এনেকৈ সারফেস চাৰ্জ এটা লৈ আছিলো শীটখনৰ কাৰণে তোমালোকে যদি আমি ওলাইছিলো তোমালোকে চাইছিলা থিন শীটৰ কাৰণে তে ইলেক্ট্ৰিক ফিল্ডটো কি আছিল এইটো তাৰ লগত পাৰপেন্ডিকুলাৰ আছিল আৰু এই ইলেক্ট্ৰিক ফিল্ডটো অকল এই ক্ৰছ সেকশনাল এৰিয়াটোহে যোনটো তাৰমানে লিনিয়াৰ ক্ৰছ সেকশনাল এৰিয়া হেতুহে কন্ট্ৰিবিউট কৰিছিল ঠিক আছে এতিয়া ইলেক্ট্ৰিক ফিল্ডটো কি হৈ যায় কণ্ডাক্টৰৰ ভিতৰত জিৰ' হয় হল সো তাৰমানে যোনখিনি পোৰশন ইয়াৰ ভিতৰত সোমাই আছে এই ডটেড পোৰশনটো যোনটো তাৰমানে কণ্ডাক্টৰটো ভিতৰত সোমাই আছে তাত বেসিক্যালি কি হৈছে তোমাৰ ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ আছে সো তোমাৰ যোনটো টোটাল ফ্লাক্সটো জনে কন্ট্ৰিবিউট কৰি আছে ওকে দ্য টোটাল ফ্লাক্স ওকে থ্ৰু দ্য এই বক্সটো যি এই যোনটো জনে সিলিন্ড্ৰিকেল বক্সটো আছে তাৰ থ্ৰু দি টোটাল ফ্লাক্সটো কোনে দিছে অকল এই আউটাৰ এই এক সাইডৰ ইটো সাইডৰ ক্ৰছ সেকশন নহয় অকল এই সাইডৰ ক্ৰছ সেকশনটো দি আছে আগতে সেই সিলিন্ডাৰটো লওঁতে আৰু শীটখন লওঁতে আমি দুইটা ক্ৰছ সেকশন ল'বলগীয়া হৈছিল এতিয়া অকল সিঙ্গল ক্ৰছ সেকশন এইটো দি আছে এতিয়া গজ লওঁ মতে মই ফাই টো যদি ক্যালকুলেট কৰিব যাওঁ ফাই ইজ গিভেন বাই ই ইনটু ডেল্টা এস কৰিলে কি হৈ যাব অকল ডেল্টা এস টো আহিব ইন্টিগ্ৰেশন অফ ডি এস কৰিলে ডেল্টা এস আহিলে সো তোমাৰ চাৰ্জ এনক্লোজটো কিমান আছিল চাৰ্জ এনক্লোজ কিউ যদি ওলাব যাওঁ কিমান চাৰ্জ এনক্লোজ কৰিছে ইয়াত সো উইল বি দ্য সারফেস চাৰ্জ ডেন্সিটি মাল্টিপ্লাইড বাই দ্য ক্ৰছ সেকশনৰ এৰিয়া সো এইটো হল কিউ ই এটা গজ ল মতে ফাই ইজ ইকুয়ালস টু কিউ বাই এপসাইলন নট ঠিক আছে और बेसिकली इट इज ई डेल्टा एस इज इक्वल्स टू क्यू सिग्मा डेल्टा एस बाय एप्सिलॉन नॉट हल
চ' যদি এইটো মই চাব যাওঁ ডেল্টা এছ কেঞ্চেল হৈ গ'ল চ' মোৰ তাত কি থাকিলে ই ইজ ইকুৱেলছ টু চিগমা বাই এপচাইলন নট এপচাইলন নটটো এতিয়া তোমাৰ কি হৈ গ'ল এপচাইলন নটটো এটা কনষ্টেণ্ট হয় চ' বেচিকেলি ই ইজ প্ৰপৰ্চনেল টু দ্য ছাৰ্ফেচ চাৰ্জ ডেঞ্চিটি চ' এইটো তোমালোকে মনত ৰাখিব লাগিব যে যোনটো ইলেক্ট্ৰিক ফিল্ড হয় এটা চাৰ্জ কণ্ডাক্টৰৰ ছাৰ্ফেচত সেইটো সদায় প্ৰপৰ্চনেল হয় কিহৰ লগত চিগমাৰ লগত অ'কে এই যোনটো মই এতিয়া আমি এইটো মনত ৰাখিব তোমালোকে ঠিক আছে চ' দিজ আৰ 6 পইণ্টছ ৰিগাৰ্ডিং দ্য বিহেভিয়াৰ অফ কণ্ডাক্টৰ্ছ ইন ইলেক্ট্ৰিক ফিল্ড অ'কে আই হোপ ইউ ৰিমেম্বাৰ দিছ আৰু বেলেগ পইণ্টৰ বেলেগ জেগাত এপ্লিকেশ্যন আমি চাম ঠিক আছে নেক্সট এতিয়া যদি আমি সেই 5 নম্বৰ পইণ্টলৈ যোনটো ঘূৰি যাওঁ যে ইলেক্ট্ৰিক ফিল্ড ইজ জিৰ' এট দ্য কেভিটি অফ এ হল' চাৰ্জ কণ্ডাক্টৰ তাৰ কাৰণে তাৰ পৰা আমি এটা এপ্লিকেশ্যন ল'ব পাৰিম আৰু সেই বস্তুটোক ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং বুলি কয় ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং একচুৱেলি শ্বিল্ডিঙৰ স্পেলিংটো ভুল হৈছে নেকি আছে IELD হ'ব শ্বিল্ড অ'কে ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং বুলি কয় অ'কে চ' দিছ ইজ কল্ড এন ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং আৰু ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং ইজ এন এপ্লিকেশ্যন অফ দ্য ফেক্ট যে আমাৰ এটা কেভিটিত কি হৈ যায় ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ যায় অ'কে চ' যদি তোমালোকে যদি চাব যোৱা যে ইট ইজ হোৱাট ইজ ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং ইট ইজ দ্য ফেন'মেনন অফ মেকিং এ ৰিজন ফ্ৰী ফ্ৰম এনি ইলেক্ট্ৰিক ফিল্ড অ'কে চ' দেট ইজ ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং আৰু সেইটো কি হৈ যায় যে ইট ইজ বেছড অন দ্য প্ৰিন্সিপাল ডেট এটা কেভিটি হল' কেভিটি এটাৰ ভিতৰত দ্য ইলেক্ট্ৰিক ফিল্ড ভেনিচেছ অৰ নাথাকে চ' ইয়াক কেনেবা কিছুমান এপ্লিকেশ্যন কৰিব যাওঁ যে ছাপ'জ তোমালোকে গাড়ী এখনৰ ভিতৰত বহি আছা তোমালোকে এখন গাড়ীৰ ভিতৰত বহি আছা হ'ল এতিয়া এই গাড়ীখন কি হৈ গ'ল নাও দিছ কাৰ পিপল আৰ চিটিং ইনচাইড দ্য কাৰ অ'কে চ' নাও দিছ কাৰ ইজ এ মেটেলিক বক্স দ্য কাৰ ইজ এ মেটেল বক্স এইটো এটা মেটেল কাৰটো এটা মেটেল হৈ গ'ল মেটেল বক্স কাৰটো এটা মেটেল বক্স হয় যিহেতুকে মেটেল বক্স হয় তুমি ভিতৰত বহি আছা ইট ইজ লাইক ইউ আৰ চিটিং ইনচাইড এ কেভিটি এতিয়া এই চাৰ্জটোত কি হৈ যাব এখন চাৰ্জ এতিয়া মেটেল কি হৈ যায় মেটেলবিলাক পজিটিভলি চাৰ্জ হ'ব পাৰে আৰু তাৰপিছত কি হৈ গ'ল ছাপ'জ ইয়াতে তোমাৰ ডাৱৰ অলপ আছিলে ডাৱৰবিলাক নেগেটিভলি চাৰ্জ হৈ গ'ল হ'ল এতিয়া ডাৱৰবিলাক যেতিয়া নেগেটিভলি চাৰ্জ হৈ গ'ল তেতিয়াহ'লে ছাপ'জ ইয়াৰ পৰা বিজুলী এটা আহি পেলাই গাড়ীখনত পৰিলে এতিয়া বিজুলীখন আহি পেলাই যেতিয়া গাড়ীখনত পৰিব দ্য চাৰ্জ উইল গ' থ্ৰু দ্য বডি অফ দ্য কাৰ বাট হাউএভাৰ কি হৈ যাব যোনবিলাক ভিতৰত মানুহ বহি আছে এতিয়া কি হৈ যায় এই গাড়ীখনৰ ভিতৰত কি হৈছে ইলেক্ট্ৰিক ফিল্ডটো জিৰ' হৈ আছে চ' যিহেতুকে ইলেক্ট্ৰিক ফিল্ড জিৰ' হৈ আছে ইউ আৰ ইলেক্ট্ৰষ্টেটিকলি শ্বিল্ডেড সেইটো কাৰণে কি হৈ যায় ইউ আৰ ছেফ ইনচাইড দ্য কাৰ অ'কে চ' জেনেৰেলি সেইকাৰণে কি হয় গাড়ীবিলাকৰ বডিবিলাক কি হয় মেটেলিক বডি লোৱা হয় যদি আজি গাড়ী এখন মেটেলিক বডি নহৈ পেলাই কিবা চিৰামিক বডি লওঁ বা কিবা কাঠৰ বডি এটা লোৱাহেঁতেন তেতিয়াহ'লে তোমালোকৰ বিপদ হ'লহেঁতেন হ'ল কাৰণ তেতিয়ালৈকে তোমালোকে কণ্ডাক্টৰ নহৈ পেলাই তোমালোকৰ বডিটো ফাৰ্ষ্ট কণ্ডাক্টৰ হ'লহেঁতেন আৰু তেতিয়া কি হ'লহেঁতেন তেতিয়া ট্ৰেজেডি হ'লহেঁতেন আৰু ঠিক আছে তাৰপিছত আমি যদি কিবা এটা বস্তু যদি কিছুমান ইলেক্ট্ৰিকেল কম্পনেণ্ট থাকে কেতিয়াবা প্ৰটেক্ট কৰিব লাগে চ' ইলেক্ট্ৰিকেল কম্পনেণ্টবিলাক প্ৰটেক্ট কৰিবলৈ কাৰণে কি কৰে সিহঁতে এনেকুৱা ধৰা যেনেকৈ এলুমিনিয়াম ফইলৰ পেপাৰ থাকে চ' তেনেকুৱা টাইপৰ বা চিলভাৰ ফইলৰ বা বেলেগ টাইপৰ ফইল পেপাৰ থাকে চ' তেনেকুৱা টাইপৰ মেটেলিক চিলবিলাক সিহঁতৰ থ্ৰুদি লগাই দিয়ে হ'ল চ' সেইকাৰণে কি কৰে এনেকৈ যেনেকৈ আমি কাগজত কিবা এটা বান্ধি লৈ যাওঁ চ' তেনেকুৱা টাইপৰ কম্পনেণ্টবিলাক সিহঁতে সেই মেটেলিক যোনবিলাক কভাৰ আছে সেইবিলাক লগাই পেলাই লৈ যায় চ' এইটো ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং কৰে তাৰমানে তোমালোকে যদি এনেকুৱা কিবা এটা এক্সপেৰিমেণ্ট কৰিব আছে য'ত তোমালোকক ইলেক্ট্ৰিক ফিল্ডটো জিৰ' লাগে তেতিয়াহ'লে কি কৰিব লাগিব তোমালোকে বহুত ডাঙৰ এটা তাৰমানে চাৰ্জ কণ্ডাক্টৰ এটা ল'ব লাগিব সেই চাৰ্জ কণ্ডাক্টৰটোৰ ভিতৰত তোমালোকে সেই কামটো কৰিব লাগিব তেতিয়া কি হৈ যাব লাগিব যিহেতুকে চাৰ্জ কণ্ডাক্টৰ থাকে চ' চাৰ্জটো বাহিৰত থাকিলে চ' ভিতৰৰ পাৰ্টটোত ইলেক্ট্ৰিক ফিল্ড কমপ্লিটলি জিৰ' থাকিলে অ'কে চ' দেট ইজ আনাডাৰ ৱে অফ এপ্লাইং দ্য ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিং থিং অ'কে ইলেক্ট্ৰষ্টেটিক শ্বিল্ডিঙৰ এপ্লিকেশ্যনবিলাকো তোমালোকক মই দি দিম ঠিক আছে চ' এতিয়া ইয়াৰ যোনটো নেক্সট লেকচাৰ আছে এটা ইম্পৰ্টেণ্ট টপিক আমি ডিছকাছ কৰিম অ'কে টিল দেন চি ইউ